নমস্কাৰ বন্ধুসকল, মই প্ৰাঞ্জল হাজৰিকাই পিয়াৰ গড ফাৰ্মৰ পৰা আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। আজি ভিডিঅ' স্ক্ৰীণত আপোনালোকে দেখা পাইছে এটা বিটেলৰ 11-12 মাহ বয়সৰ মেল পোৱালি। চাওক, মই ভালদৰে স্ক্ৰীণত দেখাবলৈ চেষ্টা কৰিছোঁ। এইটো এটা 11-12 মাহ বয়সৰ বিটেল পোৱালি, মেল পোৱালি। আজি মোৰ পৰা এই ছাগলীটো এজন দাদাই লৈ গৈছে। আমি এতিয়া দাদাজন ক'ৰ পৰা আহিল বা মোৰ ফাৰ্মৰ এড্ৰেছ তেখেতে কেনেদৰে সংগ্ৰহ কৰিলে এই বিষয়ে দুআষাৰমান কথা পাতিম। এই ছাগলীটো নি তেখেতে ভৱিষ্যত কি পৰিকল্পনা কৰিছে সেই বিষয়েও আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাওঁ বুলি আশা কৰিলোঁ। এতিয়া প্ৰথমে মই দাদাজনৰ ওচৰলৈ আহিছোঁ। দাদা, আপোনাৰ নামটো আমাক জনাব। নমস্কাৰ, মোৰ নাম দাদুল বৰা। দাদুল বৰা, হয়। আপোনাৰ ঘৰ কোন জেগা? ঘৰ মোৰ দেৰগাঁও বঙালগাঁও। দেৰগাঁও বঙালগাঁও, হয় হয়। আপুনি মোৰ ফাৰ্মৰ এড্ৰেছটো কেনেদৰে আপুনি সংগ্ৰহ কৰিছিলে? মই ইউটিউবত চাওঁতে পাইছিলোঁ। ইউটিউবত চাইছিলে, হয়। মোৰ এটা নিজৰ ইউটিউব চেনেল আছে, পি আৰ গড ফাৰ্ম দেৰগাঁও আসাম। চাৰ্চ কৰিলে মোৰ ইউটিউবত মোৰ এই চেনেলটো পাব। তাতে মোৰ ছাগলীৰ সম্পৰ্কত যিখিনি ভিডিঅ' মই আগবঢ়াব লাগে গোটেইখিনি মোৰ ইউটিউব চেনেলতে মই দিয়া থাকে। আপোনালোকৰ সুবিধাৰ্থে সকলোৱে ইউটিউব চেনেলটো চায়ো কিছুমান ছাগলীৰ বিষয়ে নাজানিব, মানে নজনা কথা জানিব পাৰিব। তাৰপিছতে মই দাদা আপোনাক সুধিব বিচাৰিম, আপুনি যে মোৰ পৰা এই ছাগলীটো ল'লে, লৈ আপুনি ভৱিষ্যত কি পৰিকল্পনা কৰিছে? ভৱিষ্যত মানে মই এতিয়া প্ৰথমতে লোকেলৰ লগতে ক্ৰছ কৰিম বুলি ভাবিছোঁ, হয়। তাৰপিছত পাৰিলে পিছলৈ যদি পাৰোঁ ডাঙৰ কৰিম ফাৰ্মখন, হয়। মানে আপুনি আমাৰ অসমৰ যিখিনি থলুৱা ছাগলী, হয়, সেই ছাগলীখিনিৰ লগত এই বিটেলৰ পাঠাটো দি ক্ৰছ কৰি, হয়, এটা উন্নত প্ৰজাতিৰ ছাগলী উৎপাদন কৰিম বুলি আপুনি আগবাঢ়িছে, হয় হয়। তো আপুনি এটা বহুত মহান উদ্দেশ্য লৈ আপুনি ফাৰ্মিং ছেক্টৰত নামিছে, হয়। আপোনাৰ যি উদ্দেশ্যে আপুনি আগবাঢ়িছে, আপোনাৰ উদ্দেশ্য সফল হওক তাৰে কামনা কৰিছোঁ। শেষত আপোনাক এটি প্ৰশ্ন সুধিম, হয়, যে আমাৰ যি নৱপ্ৰজন্ম, হয়, যি নিবনুৱা বৰ্তমান বহুত শিক্ষিত নিবনুৱা চাকৰিৰ আশাত বহি আছে, তেখেতসকলে চাকৰিৰ চিন্তাটো কৰি থাকক বা চাকৰিৰ চেষ্টা কৰি থাকক, তাৰ উপৰিও কিছুমান এনেকুৱা নিৰ্দিষ্ট কিছুমান কাম কৰিও তেখেতসকলে নিজৰ জীৱন মানে সুন্দৰভাৱে অতিবাহিত কৰিব পাৰে, হয়। তো তেনেকুৱা ক্ষেত্ৰত আপুনি ছাগলী পালনৰ বিষয়ে তেখেতসকলক কি ক'ব বিচাৰিব? চাওক, এতিয়া এটাই কথা, এনেই ঘৰত বহি থাকি লাভ নাই, হয়, কিবা এটা ইনকম কৰিব লাগিব, হয় হয়। আজি আজি চাকৰি পাম, কালি চাকৰি পাম বুলি তেনেকৈতো মাথা মাৰি থাকিলে নহ'ব, নিশ্চয়কৈ চলিবতো লাগিব, হয়। সেইকাৰণে চব ওলাই আহক এনেকৈ মোৰ নিচিনাকৈ। গতিকে ঘৰত বহি নাথাকি সকলো হাতে কামে কৰি আগবাঢ়ি অহাটোৱে আপুনি কামনা কৰে। তো ইমানখিনিয়ে, বহুত বেছি দীঘলীয়া নকৰি ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। দাদালৈ ভৱিষ্যত উজ্জ্বল কামনা কৰি ভিডিঅ'টি সামৰণি মাৰিছোঁ। ধন্যবাদ।